আগতেত জনা নাছিল। এতিয়া মই প্ৰেমত নপৰাকৈ প্ৰেমৰ কবিতা লিখিব পাৰোঁ। সাগৰ নেদেখাকৈও অনুভৱ কৰিব পাৰোঁ সাগৰৰ বিমূৰ্ত বিশাল ৰূপ। মৃত্যুৰ সতে এতিয়া মই সহজে আলাপ কৰোঁ, ভাবিলেও ভাল লাগে। মৃত্যু যে ইমান সুন্দৰ হ'ব পাৰে আগতেতো জনা নাছিলোঁ। এতিয়া মই ইচ্ছা কৰিলেই দেশ এৰি গুচি যাব পাৰোঁ, ইচ্ছা কৰিলেই হ'ব পাৰোঁ নাগৰিক বিশাল বিশ্বৰে। কোনোবা নিগ্ৰুৰ পিঠিত শুকাই কৰাল মৰা তেজৰ ওপৰেদি আল ফুলে মোৰ সহানুভূতিৰ হাত দুখন বোলাই দিব পাৰোঁ। এতিয়া মই মৰুভূমিতেই মনিব পাৰোঁ সাগৰৰ সুন্দৰ নীলে। আগতেতো জনা নাছিলোঁ আখৰেও জীৱন ইমান সুন্দৰ কৰি তুলিব পাৰে বুলি।